Namaskar, apuni chai ase druto sangbad moi Jayanta Madhav Goswami. Mohanoguri pura nikhoj tini satrik uddhar arukhe khunapura pura uddhar kore 17 february pura niruddeg hoi thoka satri tini goraki bandhobir ghoroloi jao boli tini dine ubhoti oha nasil nobom shrenir satri ke goraki Nolbari borhor kushit sanchillokor ghotona ghoror bitorot uddhar matri aru bikheshbhabe sokkhom putrar mritode bi khuai matri putra ghottar khonde ghotona pasote sandhanhin pitri Jagadish Aloy Mazulit Gonor Akromonot ezonor mrittu puai Gonor Akromonot mrittu Padmadhar Bheruar Bhokot Sapurir 1 number Podumoni gaon hukabah ghotona ghotonastolit bohu somoy pori asil mritode ghotonastolit bon bibhag polonkoi uposthit hoar obhijog bon bibhagor birudhe sthaniya raijor khob Nogaon pora nirbachon kheliba Gaurav Gogoi Sonia Gandhi aru Rahul Gandhik ei bikhe jonaise Gaurav Gogoi Pradyut Bordoloi ghonishtho Nogaon bohu kongresire boithokot milito hoise Gaurav Gogoi ghonishtho mohole ei bikhe jonale News 18 ok Bidruhi bidhayakok naki logwat byartho Congress netritok challenge Komolakkhya Purakayasthar hahok ase jodi etiaor birudhe byabostha lobole pratyahban Congress netritok Abdul Khalek Bhaskar Boruar mukhot khubor khur বংশবাদৰ বাবে কংগ্ৰেছ বৰবাদ হল বুলি কথা ক্ষমন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ অপৰাধী ৰম্য ভূমিত পৰিণত হৈছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ পৰা নিখা যুৱতীক অপহৰণৰ চেষ্টা চাৰি যুৱকৰ এজাহাৰৰ পিছতো ব্যৱস্থা নলোৱাৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে নুনমাটিৰ পিছত ৰূপনগৰৰ পৰা ৰহস্যজনকভাৱে সন্ধানহীন কিখৰি একতাৰ শ্লোগান দিয়া বিৰোধীৰ মাজত দিনে দিনে বাঢ়িছে বিভাজন ইণ্ডিয়া এলায়েন্সৰ পৰা এটা এটাকৈ বিৰোধী দলৰ বহিৰ্গমন আৰম্ভ শাসকীয় বিজেপিৰ বিপৰীতে আপ টিএমসি এআইডিএফৰ আক্ৰমণৰ বলি নিৰুপায় কংগ্ৰেছ দল কংগ্ৰেছ নেতা ৰাহুল গান্ধীলৈ সিআইডিৰ সমন কেচি বেনুগোপাল জিতেন্দ্ৰ সিং ভূপেন বৰা গৌৰৱ গগৈ দেৱব্ৰত ফৈকিয়ালৈ সমন সিআইডিৰ সমন জাৰি কৰিছে জাকিৰ হুছেইন সিগদাৰ ৰমেন কুমাৰ শৰ্মালৈ ন্যায় যাত্ৰাৰ সময়ত ৰাজহুৱা সম্পত্তি ধ্বংস কৰাৰ গোচৰত সমন বন বিষয়া ভাস্কৰ ডেকা জামিন নাকচ বিশেষ ন্যায়াধীশৰ আদালতত নাকচ কৰে জামিন 18 জানুৱাৰীত গ্ৰেপ্তাৰ কৰিছিল ভাস্কৰ ডেকাক মুখ্যমন্ত্ৰী তদাৰকী কোখে গ্ৰেপ্তাৰ কৰিছিল আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল ভাস্কৰ ডেকা অৰুণাচলৰ ফিন ভিৰুৰ পৰা অপহৰণ কৰা তিনি কয়লা মহৰীৰ ভিতৰত জ্ঞান থাপা ঘন জংঘলত মুকলি কৰি দিয়া তথ্য বৰ্তমানে অভিযানকাৰী আৰক্ষীয়ে বিচাৰি পোৱা নাই জ্ঞান থাপাক আইজিপি জিতমাল দলে নেতৃত্বত অভিযান অব্যাহত পৰুখজাই ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত উদ্বোধন খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ আৰম্ভৰ পূৰ্ণ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰী অনুৰাগ ঠাকুৰ দুই বিধায়কৰ পিছত এইবাৰ নেতৃত্বৰ বিৰুদ্ধে খৰ্গহস্ত দুই কংগ্ৰেছী সাংসদ নিজ সমষ্টিত প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা নেদেখি ক্ষুব্ধ হৈ উঠিছে প্ৰদ্যুত বৰদলৈ আৰু আব্দুল খালেক কাজিৰঙাৰ সম্ভাৱ্য প্ৰাৰ্থী ৰজলিনা তিৰ্কীৰ কাষত লৈ গৌৰৱ গগৈয়ে কলে হাইকমাণ্ডে যতে দিয়ে তাতে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু ধুবুৰীত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক এক প্ৰকাৰ বিৰোধিতা ৰশিদ মণ্ডলৰ ধুবুৰীত ৰাইজে সহজতে লগ পোৱা স্থানীয় ভাষা জনা প্ৰাৰ্থী দিব লাগে ৰাহুল গান্ধীৰ কথা কংগ্ৰেছত পেলাব নোৱাৰে ৰকিবুল হুছেইন নহয় শুকুৰ আলীক প্ৰাৰ্থী দিলেও মানি ল'ব লাগিব কংগ্ৰেছে বুলি মন্তব্য বিধায়কজনৰ আনহাতে ৰকিবুল হুছেইনক ধুবুৰীত প্ৰাৰ্থিত্ব দিয়াত বিৰোধিতা কৰিলে আব্দুল খালেকেও ধুবুৰীৰ আসনত স্থানীয় লোকক প্ৰাৰ্থিত্ব প্ৰদানৰ দাবী সাংসদ খালেকৰ ধুবুৰীত আজমলক ৰাইজে বিচৰা নাই গতিকে দলে এজন যোগ্য স্থানীয় ব্যক্তিক টিকট দিব লাগে বুলি উল্লেখ কৰে সাংসদগৰাকীয়ে দলীয় কণ্ডল সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ আব্দুল খালেকৰ ৰাজ্যিক নেতৃত্বৰ সকলোকে একতাৰ দোলেৰে বান্ধি ৰাখিব লাগিব পৰুৱা এটা গলে কংগ্ৰেছৰ ক্ষতি হয় ছত্ৰভংগ শক্তিয়ে কোনো ৰণ জিকিব নোৱাৰে ঐক্যবদ্ধ শক্তিয়েহে ৰণ জিকিব পাৰে বুলি মন্তব্য সাংসদগৰাকীয়ে হাতীগাঁৱৰ মুখ্য কাৰ্যালয়ত এ আই ডি এফৰ সাধাৰণ সম্পাদক আমিনুল ইছলামৰ সংবাদমেল দিল্লী সীমান্তত চলি থকা কৃষক বিদ্ৰোহক লৈ সংবাদমেল কৃষকসকলৰ দাবী লৈ পূৰ্ণ সমৰ্থন এ আই ডি এফ দলৰ কৃষকসকলক পেঞ্চনৰ আওতাত আনাৰ দাবী দলটো কংগ্ৰেছ প্ৰসংগত আমিনুল ইছলামৰ মন্তব্য আব্দুল খালেক ৰকিবুল হুছেইন প্ৰদ্যুত বৰদলৈৰ বক্তব্য নিৰীক্ষণ কৰি আছে এ আই ডি এফে কংগ্ৰেছ দল তাজপাতৰ দৰে খহাটো দুৰ্ভাগ্যজনক নিৰ্বাচনৰ পূৰ্বেই কংগ্ৰেছে হাৰ মানিলে বুলি কটাক্ষ আমিনুল ইছলামৰ সিকিমৰ ৰাজভৱনত বিকশিত ভাৰত পুষ্পিত সিকিম কাৰ্যসূচী সিকিমৰ ৰাজ্যপাল মুখ্যমন্ত্ৰী কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী বি এল বাৰ্মাকে ধৰি কেইবাগৰাকীও আমন্ত্ৰিত অতিথি উপস্থিত থাকে এই অনুষ্ঠানৰে সংগতি ৰাখি কেইবাটাও কাৰ্যসূচী ৰূপায়ণ ৰাজ্যত সুদখোৰৰ বিৰুদ্ধে হঠাৎ কঠোৰ অসম আৰক্ষী 48 ঘণ্টাত উজনি নামনিৰ ভিন্ন প্ৰান্তত অভিযান চলাই অৰ্ধ শতাধিক সুদখোৰক আটক লখিমপুৰত একে নিশাই আৰক্ষীৰ জালত পৰিল 25 জন সুদখোৰ
বিজনীত খুদখুৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান দুজন খুদখুৰক আটক বিজনী আৰক্ষীৰ পুৰাণ বিজনীৰ পৰা দুজন খুদখুৰক আটক কৰিছে আৰক্ষীয়ে ধৃত দুটা খুদখুৰক উদ্ধাৰ বচা অব্যাহত বিজনী আৰক্ষীৰ শিৱসাগৰৰ ৰংঘৰ চাৰিআলিত খুদখুৰ ব্যৱসায়ীৰ বাসগৃহত আৰক্ষীৰ অভিযান ৰিকি হাজৰিকা নামৰ এজনৰ বাসগৃহত অভিযান অধিক সুদত ধন ধাৰলৈ দি অহাৰ অভিযোগ ৰিকি হাজৰিকাৰ বিৰুদ্ধে মঙ্গলদৈ মহাবিদ্যালয় পৰীক্ষা কেন্দ্ৰত অঘটন হেৰাল এইচ এছ পৰীক্ষাৰ উত্তৰ বহী বাণিজ্য বিষয়ৰ পৰীক্ষাৰ বহী হেৰাল এগৰাকী শিক্ষাৰ্থীৰ শিক্ষাৰ্থীজনে বহী নিদিয়াকৈ ওলাই যোৱাৰ সন্দেহ চি চি কেমেৰাত ধৰা পৰিছে এজন ছাত্ৰই উত্তৰ বহী লৈ যোৱা দৃশ্য এগৰাকী বৰ্ষীয়ান ৰাজনীতিক তথা প্ৰাক্তন শিক্ষামন্ত্ৰীৰ এতিয়া ঠিকনা ভাড়াঘৰৰ এখন বিছনা ভাড়াঘৰৰ বিছনাত সজ্জাগত হৈ যেন নীৰৱে মৃত্যুৰ ক্ষণ গণিছে প্ৰমূল্যবোধৰ ৰাজনীতি কৰা সাম্যবাদী ৰাজনীতিগৰাকীয়ে ৰাজনীতিক তথা অৱসৰী অধ্যাপক ৰমণী বৰ্মনৰ খবৰ ল'বলৈ আহৰি নাই চৰকাৰতো ৰাজ্যত অব্যাহত গৰুৰ অবৈধ সৰবৰাহ নিশা আন্ধাৰত নহয় এইবাৰ দিন দুপৰতে ৰাষ্ট্ৰীয় ঘাইপথেৰে পাৰ হৈছে গৰু ভৰ্তি বাহন সোমবাৰে গৰচুক আৰক্ষীয়ে জব্দ কৰে এখন গৰু ভৰ্তি বাহন বাহনখনৰ পৰা আৰক্ষীয়ে জব্দ কৰে আঠটাকৈ গৰু টিয়কত ডাম্পাৰৰ দৌৰাত্ম টিয়কৰ মুদৈজান জাজিমুখ পথত ভয়ংকৰ দুৰ্ঘটনা ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত এজন লোক আহত লোকজন জাজিমুখৰ হাতীশাল প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক সুশীল গগৈ বি এছ এফে সাধাৰণ লোকৰ হতুৱাই দিয়ে ভাৰত বাংলাদেশ সীমান্তত পহৰা ধুবুৰীৰ ভাৰত বাংলাদেশ সীমান্তৰ নিৰাপত্তাৰ ভয়ংকৰ দৃশ্য আহিছে পোহৰলৈ ভাৰত বাংলাদেশ সীমান্তত নিৰাপত্তাৰ নামত দেখিবলৈ পোৱা হৈছে ভেঙুচালি গুৱাহাটীৰ দিছপুৰ থানাত ভয়ংকৰ মাৰপিট থানাৰ ভিতৰতে চুলিয়াচুলি যুৱতীৰ মাজত একাংশ যুৱতীয়ে চুলি ছিঙিলে এগৰাকী যুৱতীৰ চাঞ্চল্যকৰ মাৰপিটৰ ঘটনাত আহত লখিমপুৰৰ যুৱতী অশ্লীল ফটো ভাইৰেল গোচৰত থানালৈ মতা হৈছিল আহত যুৱতীগৰাকী মানকচলিহাত তথ্য বিচাৰি দিছপুৰ থানাত বিশেষ শাখাৰ দল অসম আৰক্ষীৰ বিশেষ শাখাই তদন্তৰ সবিশেষ বিচাৰিছে দিছপুৰ থানাৰ পৰা আলফা শিবিৰত বন্দী হৈ থকা মানক বৰগোহাঁইৰ নাম লৈছিল মানকচলিহাৰ আৰু তাৰ পিছতে পোহৰলৈ আহিছিল মানকচলিহাৰ প্ৰবঞ্চনাৰ কয়লা অধ্যায় পুৰণি গোচৰৰ ফাইল খুলি দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মানকচলিহাক পশ্চিমবংগৰ পৰা দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মানকচলিহাক মানকচলিহাৰ হাতত থকা পিষ্টলত তথ্য ইতিমধ্যেই উদঘাটন কৰিছে আৰক্ষীয়ে অসমত ছাত্ৰী অপহৰণৰ কোড নেম ৰাহুল ৰাহুল নামেৰে যুৱতীৰ সৈতে চিনাকি হয় ৰাহুল গেঙৰ সদস্য হাৰিয়ানাৰ পৰা অসমলৈ শিপাইছে ৰাহুল গেঙৰ নেক্সাছ একেদিনাই নজনকৈ ৰাহুলক গ্ৰেপ্তাৰ কৰিছিল বৰপেটা আৰক্ষীয়ে নুনমাটিৰ ছাত্ৰী অপহৰণ কাণ্ডৰ সৈতেও ৰাহুল গেঙৰ সম্পৰ্কক লৈ তদন্ত আৰক্ষীয়ে মঙলবাৰে অৰুণাচললৈ আহিব উপ ৰাষ্ট্ৰপতি ইটানগৰ ভ্ৰমণ কৰিব উপ ৰাষ্ট্ৰপতি জগদীপ ধনখড়ে অৰুণাচল প্ৰদেশৰ 38 সংখ্যক ৰাজ্যিক দিৱসত উপস্থিত থাকিব উপ ৰাষ্ট্ৰপতিগৰাকী অৰুণাচল প্ৰদেশৰ ৰাজ্যিক দিৱসৰ মুখ্য অতিথি ধনখড় এয়া অৰুণাচল প্ৰদেশলৈ উপ ৰাষ্ট্ৰপতিগৰাকীৰ প্ৰথমটো ভ্ৰমণ কেন্দ্ৰৰ 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ নাকচ কৃষকৰ বুধবাৰৰে পৰা পুনৰ কৃষকৰ দিল্লী চলো প্ৰতিবাদী কাৰ্যসূচী সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱ নাকচ কৰাৰ পাছতে কৃষকৰ পুনৰ প্ৰতিবাদৰ সিদ্ধান্ত গুৱাহাটী জি এছ ৰোডত যুৱতী অপহৰণৰ চেষ্টা কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ পথত এগৰাকী যুৱতী অপহৰণৰ চেষ্টা চাৰি যুৱকৰ চাৰিচকীয়া বাহনেৰে আহিছিল চাৰিজনীয়া যুৱকৰ দলটো এ এছ 01FK4199 নম্বৰৰ বাহনখনেৰে আহিছিল যুৱকৰ দলটো বাহনখনৰ গৰাকী হৈছে পাঞ্জাবাৰীৰ হীৰকজ্যোতি পাঠক নিশা যুৱতীগৰাকীক অপহৰণৰ চেষ্টা চলোৱাৰ সময়তে বাহনে মহতিয়াই নিলে আন এজন যুৱকক অপহৰণকাৰী বাহনৰ খুন্দাত আহত হৈছে বিষ্ণু কাৰ্কী নামৰ যুৱকজন বাহনৰ খুন্দাত আহত বিষ্ণু কাৰ্কীয়ে ঘটনা সন্দৰ্ভত ভঙাগড় থানাত দাখিল কৰে এজাহাৰ অচিৰেই চিল কৰি দিয়া হ'ব যোৰহাটৰ চৰকাৰী মাটি বেদখল কৰি নিৰ্মাণ কৰা বহু ভৱন সোমবাৰে যোৰহাট নগৰৰ সমীপতে থকা এটা বৃহৎ বাংলো চিল কৰি দিয়ে ৰেল বিভাগে বাংলোটোৰ ঘৰ ভাড়া কৰি বসবাস কৰি আছিল প্ৰায় 15টা পৰিয়াল বহিৰাজ্যত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি অসমৰ যুৱক চলন্ত ৰেলৰ পৰা দুৰ্বৃত্তই নিচাযুক্ত দ্ৰব্য খুৱাই অপহৰণ কৰে গোলাঘাটৰ দীপান্ত ফুকনক তাৰ পিছত চম্বলপুৰত প্ৰহাৰ কৰি লুটপাত কৰি পলাই পেলাই থৈ যায় ৰাজপথত সম্প্ৰতি গুৱাহাটীলৈ অনা হৈছে কোনোমতে ৰক্ষা পৰা যুৱকজনক ৰাজ্যৰ ভিন্ন স্থানত থকা সত্ৰৰ ভূমি পৰিদৰ্শন অসম সত্ৰ আয়োগৰ সোমবাৰে মহানগৰীৰ কেইবাস্থানৰ সত্ৰৰ ভূমি পৰিদৰ্শন কৰে আয়োগৰ দলটোৱে সত্ৰভূমি দখল কৰাকে ধৰি বিভিন্ন বিসংগতিক লৈ আয়োগে তৈয়াৰ কৰা পূৰ্ণাংগ প্ৰতিবেদন দাখিল চৰকাৰক মহানগৰীৰ মঠঘৰীয়াৰ বিবাহ ভৱনত কইনাৰ কাপোৰ গহনা লৈ উদ্ধাৰ হোৱা চোৰ পৰিল আৰক্ষীৰ জালত নুনমাটিৰ মছজিদ গলিৰ পৰা গ্ৰেপ্তাৰ কৰা হয় গোলাপ বৰা নামৰ চোৰটোক বৰযাত্ৰীৰ ৰূপত বিবাহ মণ্ডপত সোমোৱা গোলাপে ফ্লেট ক্ৰয় কৰিবলৈ চুৰিকাণ্ড সংঘটিত কৰা বুলি স্বীকাৰ কৰে
অসমৰ হেকাৰৰ টার্গেট মহাৰাষ্ট্ৰ চৰকাৰী বিভাগ আৰক্ষীৰ জালত প্ৰবঞ্চনাৰে একাউণ্টৰ জৰিয়তে 1,20,00,000 টকা লুট কৰা মূল অভিযুক্ত যমুনামুখৰ পৰা গ্ৰেপ্তাৰ মুবাৰক হুছেইন নামৰ প্ৰবঞ্চকটোক আৰু কেইবাজন চাইবাৰ অপৰাধী আৰক্ষীৰ জালত পৰাৰ সম্ভাৱনা মহানগৰীৰ পাণ্ডুত উদ্ধাৰ অচিনাক্ত মৃতদেহ ব্ৰহ্মপুত্ৰ নদীৰ পৰা নদী আৰক্ষী উদ্ধাৰ কৰে এজন পুৰুষৰ মৃতদেহ স্থানীয় লোকে খবৰ দিয়াৰ পিছত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহটো এই পৰ্যন্ত লোকজনৰ পৰিচয় লাভ কৰা নাই আৰক্ষীয়ে গুৱাহাটীৰ এছ বি আইৰ স্থানীয় প্ৰধান কাৰ্যালয়ত বাহন প্ৰদান আৰ্থিক অনুদান কাৰ্যসূচী 10টা সামাজিক দায়বদ্ধ সংস্থালৈ আগবঢ়োৱা হয় বাহন আৰু আৰ্থিক অনুদান স্থানীয় প্ৰধান কাৰ্যালয়ৰ চি জি এম ফ্লেগ অফ কৰি প্ৰদান কৰে বাহনসমূহ কাৰ্বি আংলঙত শেহতীয়াকৈ আৰম্ভ হোৱা প্ৰতিবাদ কোনো সম্প্ৰদায়ৰ বিৰুদ্ধে নহয় এই প্ৰতিবাদ খিলঞ্জীয়া লোকৰ জাতি মাটি ভেটি সুৰক্ষাৰ স্বাৰ্থত কৰা প্ৰতিবাদহে ডিফুট সংবাদমেল সম্বোধন কৰি এই মন্তব্য পশ্চিম কাৰ্বি আংলঙৰ খেৰনি অঞ্চলৰ একাংশ যুৱকৰ বিজনীৰ 1 নম্বৰ ডংকিয়াপাৰাত ভয়ংকৰ অগ্নিকাণ্ড 1 নম্বৰ ডংকিয়াপাৰা গাঁৱৰ গেণ্ডা মিয়া নামৰ লোক এজনৰ ঘৰত সংঘটিত হয় এই অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত দুটাকৈ ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ পৰিয়ালৰ 10,000 বন্তিৰে উজ্জ্বলিল মহামৃত্যুঞ্জয় মন্দিৰ প্ৰাংগণ হৰ হৰ মহাদেৱ স্বস্তিক আৰু জয় শ্ৰীৰাম আৰ্হিত জ্বলিল বন্তি গুৱাহাটীৰ বৈশিষ্ট্য যুৱ সমাজে জ্বলালে চাকি পুনৰ মেট্ৰিক পৰীক্ষাত বিসংগতি কোকৰাঝাৰৰ এম হিম্মত চিন্তা পৰীক্ষা কেন্দ্ৰত প্ৰশ্নকাকত সাল সলনি সমাজ বিজ্ঞানৰ সলনি সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত বিতৰণ 27 ফেব্ৰুৱাৰীত আছে সাধাৰণ বিজ্ঞানৰ পৰীক্ষা প্ৰশ্নকাকত সাল সলনি হোৱাত বিপাঙৰ পৰে পৰীক্ষাৰ্থীসকল যাৰ ফলত কেন্দ্ৰটোত পলমকৈ আৰম্ভ হয় সমাজ বিজ্ঞানৰ পৰীক্ষা সাধাৰণ বিজ্ঞানৰ পৰীক্ষাৰ 8 দিন পূৰ্বে কেন্দ্ৰটোত প্ৰশ্নকাকত বিতৰণত লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া মৰিয়নীৰ সন্ধানহীন ছাত্ৰীৰ সংবাদ মাধ্যমলৈ ভিডিঅ' প্ৰেৰণ মুখ লজ্জাৰ ভয়তহে ঘৰৰ পৰা ওলাই যোৱা বুলি প্ৰকাশ ছাত্ৰী দুগৰাকীৰ ছাত্ৰী দুগৰাকীক প্ৰীতি ছাৰ বায়েকে ভাবুকি দিয়া আৰু মানসিক হেঁচা দিয়া বুলি মন্তব্য ঘৰৰ মানুহৰ সন্মুখত প্ৰেমিকৰ লগত থকা কথা প্ৰকাশ হোৱাৰ ভয়ে খেদিছিল ছাত্ৰী দুগৰাকীক আৰু সেই বিষয়ে আৰক্ষী আৰু সংবাদ মাধ্যমত কৈ দিব বুলি প্ৰীতি ছাৰ বায়েক আৰু অভিদীপ নামৰ এজন যুৱকে ভাবুকি দিয়া বুলি মন্তব্য বদনাম হোৱাৰ ভয়তহে ঘৰৰ পৰা আঁতৰি থকা বুলি উল্লেখ ভিডিঅ'ত পলাই যোৱা ঘটনা পূৰ্ব পৰিকল্পিত নহয় বুলি উল্লেখ অনুষ্কা আৰু গায়ত্ৰীৰ ইফালে অনুষ্কাৰ সৈতে মৰিয়নীৰ এগৰাকী সাংবাদিকৰ কথোপকথনৰ অডিঅ' ভাইৰেল হৈছে য'ত ছাত্ৰী দুগৰাকীয়ে যোৰহাটৰ এটা লজত সময় কটোৱাৰ কথা স্বীকাৰ কৰাৰ লগতে বৰ্তমান কলকাতাৰ ৱেষ্ট বেংগলত থকা বুলি জানিবলৈ দিছে কিন্তু এই পৰ্যন্ত মৰিয়নীৰ ছাত্ৰীকেইগৰাকীক উদ্ধাৰৰ বাবে আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ পৰিয়ালৰ নিখোজ অনুষ্কা আৰু প্ৰীতিছাৰ লগতে বেংগালুৰুত আছে মৰিয়নীৰ কেইবাগৰাকীও ছাত্ৰী শেহতীয়াকৈ পোহৰলৈ আহিছে এই উদ্বেগজনক তথ্য এইবাৰ কংগ্ৰেছ নেতৃত্বক চেলেঞ্জ কমলাক্ষ পুৰাকাষ্ঠৰ সাহস আছে যদি একশ্যন লওক বুলি কংগ্ৰেছ নেতৃত্বক অপেন চেলেঞ্জ কমলাক্ষ পুৰাকাষ্ঠৰ সকলো কংগ্ৰেছী বিজেপিৰ সৈতে মিলি আছে বুলি মন্তব্য পুৰাকাষ্ঠৰ গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ কমলাক্ষ পুৰাকাষ্ঠ মাটিৰ লগত গৌৰৱ গগৈৰ কোনো সম্পৰ্ক নাই বুলি কটাক্ষ আজিৰ দিনত কংগ্ৰেছৰ কোনো নীতি আদৰ্শ নাই বুলিও মন্তব্য নেতাজনে গৌৰৱ গগৈ কটাক্ষ প্ৰদ্যুৎ বৰদলৈ মই সোণৰ চামুচলৈ জন্ম হোৱা নাই বুলি সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য প্ৰদ্যুৎ বৰদলৈ গুৱাহাটীৰ জি এছ ৰোডৰ যুৱতী অপহৰণৰ চেষ্টা কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ পথত এগৰাকী যুৱতী অপহৰণৰ চেষ্টা 4 যুৱকৰ ষষ্ঠবাৰৰ বাবে ইডিৰ চমন উপেক্ষাত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ইডিৰ চমন উপেক্ষা কৰি আজিও ইডিৰ কাৰ্যালয়ত উপস্থিত নহ'ল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী ইডিৰ চমন উপেক্ষা কৰা সন্দৰ্ভত আপে সংবাদ মাধ্যমক সম্বোধন কৰি ক'লে ইডিৰ চমন অবৈধ ইডিয়ে বাৰে বাৰে চমন জাৰি কৰাৰ পাছতো কেজৰিৱাল ইডিৰ কাৰ্যালয়ত হাজিৰ নোহোৱাৰ বাবে দিল্লীক আদালতৰ কাষ চাপিছিল কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাটো 17 ফেব্ৰুৱাৰীৰ দিনা দিল্লীৰ ৰউজ এভিনিউ আদালতে গোচৰৰ শুনানিৰ বাবে কেজৰিৱালক আদালতত উপস্থিত থকাৰ নিৰ্দেশ দিছে শিৱসাগৰত চাহ জনগোষ্ঠীয় সংগঠনসমূহৰ ধৰ্মঘট ৰজাবাৰী চাহ বাগিচা শ্ৰমিকৰ সা সুবিধা আদায়ৰ দাবীত ধৰ্মঘট শ্ৰমিকৰ মজুৰি পি এফৰ ধন আদায় দিয়া নাই কৰ্তৃপক্ষই লখিমপুৰৰ শিমলুগুৰিত পৰকীয়া প্ৰেমৰ পৰিণতিত নৃশংস হত্যাকাণ্ড 7 মহীয়া কন্যা শিশুক ডিঙি চেপি হত্যা কৰিলে পেহাকে পংকজ দত্তই হত্যা কৰিলে 7 মহীয়া কন্যা শিশুটিক জুতুলিবাৰী বালিপথাৰত এই নৃশংস হত্যাকাণ্ড কন্যা শিশুটিৰ মাতৃ জোনালী শইকীয়াৰে অবৈধ সম্পৰ্ক আছিল হত্যাকাৰী পংকজ দত্তৰ পৰকীয়া প্ৰেমক লৈ দুয়োৰে মাজত হৈছিল কাজিয়া উল্লেখযোগ্য যে জোনালী শইকীয়াৰ স্বামী বাবুল শইকীয়া কৰ্মসূত্ৰে থাকে গুজৰাটত
মহানগরীত অব্যাহত ভূমাফিয়ার সন্ত্রাস দক্ষিণ গাঁওয়ের এটা পরিয়ালক ভূমাফিয়ার ভাবুকি গৃহস্থক দাবি ধমকিরে ঘর খালি করার খরুয়ার অভিযোগ মনোজ খাকলারী নামৰ এজনৰ বিৰুদ্ধে অভিযোগ গুৱাহাটীৰ লখৰা ৰিহাবাৰী নলাপাৰা আদি অঞ্চলসমূহত দীৰ্ঘ দিনৰে পৰা অব্যাহত আছে ভূ মাফিয়াৰ দপদপনি পল্টন বজাৰ বশিষ্ঠ পান বজাৰৰ থানাত বহু মাটি দালালৰ বিৰুদ্ধে ৰুজু হৈ আছে গোচৰ বোকাজানত আৰক্ষীৰ জালত ড্ৰাগছসহ দুই সৰবৰাহকাৰী আটক পুৰণা লাহৰীজানত কৌটি নিশা চলা ড্ৰাগছ বিৰোধী অভিযানত 15টা চাবোনৰ বাকচত 200 গ্ৰাম হেৰইনসহ দুই সৰবৰাহকাৰী আটক শিৱসাগৰৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক প্ৰাথমিক শ্ৰেণীত নামভৰ্তিৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে দীঘলীয়া শাৰী সন্তানৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে নিশাৰে পৰা বিদ্যালয়ত শাৰী পাতিছে অভিভাৱকসকলে টিংখাঙৰ বাঘমৰা গ্ৰেজিঙত কোটি টকীয়া জলজীৱন মিছন আঁচনি নিৰ্মাণত ব্যাপক দুৰ্নীতি অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ফলত ভাগি পৰিছে পানী যোগান আঁচনিৰ প্ৰকল্পৰ খুঁটাসমূহ গুৱাহাটীৰ জে পি ইনফ্ৰা নামৰ কোম্পানীটোৱে নিৰ্মাণ কৰিছিল কোটি টকীয়া জলজীৱন মিছন আঁচনিৰ প্ৰকল্প গহপুৰত চৰকাৰী শৌচালয় নিৰ্মাণত ব্যাপক দুৰ্নীতি গহপুৰৰ সোণাপুৰ গাঁও পঞ্চায়তৰ কুকুৰজান গাঁৱত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি শৌচাগাৰ নিৰ্মাণৰ নামত এখন দৰ্জা নিৰ্মাণ কৰি ফটো মাৰি ধন আদায় কৰিছে একাংশ ঠিকাদাৰে বিগত 4 বছৰে উন্নীতকৰণ নহল বাক্সাৰ থমনা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ ফুটুকাৰ ফেনত পৰিণত মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি আজিও 30খন বিচনাযুক্ত চিকিৎসালয়লৈ উন্নীত নহল প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো যাৰ বাবে বৃহত্তৰ থমনা অঞ্চলৰ ৰাইজ ক্ষোভিত হৈ উঠিছে জাগিৰোডৰ সমাজসেৱক তথা সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ অন্যতম প্ৰতিষ্ঠাপক নন্দলাল উপাধ্যায়ৰ মৃত্যুবাৰ্ষিকী শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত প্ৰয়াত নন্দলাল উপাধ্যায়ৰ আৱক্ষ্য মন্ত্ৰীৰ সন্মুখত বন্তি প্ৰজ্বলন কৰে অভিনেতা যতীন বৰা আৰু কণ্ঠশিল্পী মহেন্দ্ৰ হাজৰিকা জামুগুৰিহাটৰ নদুৱাৰ শিক্ষা খণ্ডৰ অধীনৰ নবিল প্ৰাথমিক বিদ্যালয়ত শৈক্ষিক সজাগতা শিবিৰ ই চি চি ইৰ অধীনত পূৰ্ব শৈশৱ শিক্ষা যতনৰ ওপৰত অনুষ্ঠিত হয় শৈক্ষিক সজাগতা শিবিৰ লোকসভা নির্বাচনের দিন চমু চাপি অহার ব্যস্ততা বাড়িছে প্রার্থিত্ব প্রত্যাশীর যোরহাট লোকসভা সমষ্টির কংগ্রেসের হয়ে কোন প্রার্থীয় নির্বাচনত প্রতিদ্বন্দ্বিতা করব তাক চলিছে চর্চা এইবার চর্চাত আছে অসম প্রদেশ মহিলা কংগ্রেসের সাধারণ সম্পাদিকা বনশ্রী গগৈর নাম গহপুরের হেলেমগুড়ি প্রাথমিক বিদ্যালয়ত সম্প্রদায়ের উৎসবর আয়োজন আমতলা সমল কেন্দ্র নখন বিদ্যালয়ের ছাত্র ছাত্রীসকলের মাজত অনুষ্ঠিত হয় সম্প্রদায় উৎসব সম্প্ৰদায় উৎসৱৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলেও নিজা নিজা জাতি জনগোষ্ঠীৰ সাজপাৰ পৰিধান কৰি শোভাযাত্ৰাত অংশগ্ৰহণ কৰে শিক্ষাৰ্থীসকলৰ মাজত গীত নৃত্য কবিতা আবৃত্তি আদি প্ৰতিযোগিতাও অনুষ্ঠিত হয় মুম্বাইবাসী অসমীয়া নাট্যপ্ৰেমীসকলৰ বাবে আয়োজিত মঞ্চ নাট নাহৰ ফুলে নুখুৱাই শুভ মুহূৰ্ত মুম্বাইৰ কীৰ্তিমান নাট্য পৰিচালক চৈয়দ আফজল আলীৰ পৰিচালনাত মঞ্চস্থ হ'বলগীয়া নাটখনত বহুকেইগৰাকী উদীয়মান অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিব ইতিমধ্যে নাটখনৰ আখৰা আৰম্ভ হৈছে বহুজন আগশাৰীৰ মুম্বাইকাৰ অসমীয়া তথা শিল্পী সমন্বিতে দেওবাৰে অসম ভৱন ৱাশীত নাটখনৰ শুভ মুহূৰ্ত কৰা হয় আফজল আলীৰ এই প্ৰয়াসৰ অতিশয় শলাগ ল'লে অনুষ্ঠানত উপস্থিত থকা অসম সাহিত্য সভা মুম্বাই স্বৰ্ণ শাখাৰ সভাপতি অসম সাহিত্য সভাৰ পশ্চিম ভাৰত আন্তঃৰাজ্য তথা বিদেশ মৈত্ৰী বন্ধন বিভাগৰ কাৰ্যকৰী সভাপতি শ্ৰীমতী ৰুমা হাজৰিকাই গুৱাহাটীৰ মাছখোৱা খেলপথাৰত ক্ৰিকেট টুৰ্ণামেণ্ট লাখটকীয়াৰ চাহিদা মাৰ্কেটৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে ক্ৰিকেট প্ৰতিযোগিতাখন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে গুৱাহাটীৰ কেইবাটাও দলে কেন্দ্ৰৰ প্ৰস্তাৱৰ অন্তত আলোচনাত ভাগ লোৱা কৃষক নেতাই সাময়িকভাৱে প্ৰতিবাদৰ পৰা বিৰত ৰখাৰ সিদ্ধান্ত গ্ৰহণ দুদিনৰ বাবে প্ৰতিবাদ স্থগিত ৰাখি নেতৃত্বই অন্যান্য কৃষক প্ৰতিনিধিৰ সৈতে বিষয়টো আলোচনাত মিলিত হ'ব একে সময়তে কেন্দ্ৰৰ প্ৰস্তাৱে কৃষকসকলক কিমান উপকৃত কৰিব সেই বিষয়ে বিশেষজ্ঞৰ পৰামৰ্শ ল'ব আৰু শেহতীয়াকৈ কৃষক বিদ্ৰোহ বুধবাৰৰ পৰা পুনৰ আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰৰ প্ৰস্তাৱ নাকচ কৰি হিংসা দমন কৰাৰ ক্ষেত্ৰত পাপুৱা নিউ গিনিক সহায় কৰিবলৈ আগবাঢ়ি আহিছে অষ্ট্ৰেলিয়া দেশখনৰ উত্তৰ হাইলেণ্ড অঞ্চলত কমেও 53জন লোকৰ মৃত্যু হোৱাৰ পিছত প্ৰশান্ত মহাসাগৰীয় দেশখনক সহায় কৰিবলৈ চৰকাৰ সাজু হৈছে পাপুৱা নিউ গিনিৰ এংগা প্ৰভিডেন্সত সংঘটিত হৈছিল নৃশংস হত্যাকাণ্ড আৰক্ষীৰ বাহনত মৃতদেহসমূহ ভৰোৱা দৃশ্য ভাইৰেল হোৱাৰ পাছতে সমগ্ৰ বিশ্বজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াত উল্লেখযোগ্য যে পাপুৱা নিউ গিনিত এতিয়া চৰম অনিশ্চয়তা দিন পাৰ কৰিবলগীয়া হৈছে সাধাৰণ লোকসকলে মেৰাপানীত চুপাৰী ভৰ্তি ট্ৰাকে ভাঙিলে ভকত গাঁও বিষ্ণু মন্দিৰৰ গেট মেৰাপানী আৰক্ষীয়ে আটক কৰিছে ট্ৰাকখনৰ চালকক দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নম্বৰ WB41J9899
তিনি দিনিয়াকৈ অনুষ্ঠিত হৈছে 112 বছৰ বৰকা বছৰীয়া শ্ৰী শ্ৰী লক্ষ্মী পূজা প্ৰতি বছৰে ফাগুন মাহৰ শুক্ল নৱমী তিথিত বছৰীয়া অঞ্চলৰ ৰাইজে পৰম্পৰাগতভাৱে অনুষ্ঠিত কৰে পূজা ভাগ 112 বছৰ গৰকা শ্ৰী শ্ৰী লক্ষ্মী পূজা ভাগলৈ দেওবাৰৰ দিনটোত হাজাৰ হাজাৰ ভক্তৰ সমাগম দেওবাৰে সন্ধিয়া হাজাৰ হাজাৰ ভক্ত প্ৰাণ ৰাইজে লক্ষ্মীদেৱীৰ প্ৰতিমা লৈ শোভাযাত্ৰা উলিয়ালে পূজা ভাগক লৈ পছৰীয়া অঞ্চলত উৎসৱমুখৰ পৰিৱেশ কাজিৰঙাৰ কৃষিভূমিক জাক জাক ইটাগুৰিয়া আকুহি বগ পৰিভ্ৰমী চৰাইবিধেৰে এতিয়া ভৰি পৰিছে কহৰা বনাঞ্চলত দাঁতি কাষৰীয়া অঞ্চলসমূহ সচৰাচৰ কলামুৰীয়া আকুহি বগ দেখা যায় যদিও ইটাগুৰিয়া আকুহি বগ দুষ্প্ৰাপ্য বুলি প্ৰকাশ কৰিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন বিষয়া তৰুণ গগৈয়ে বিগত তিনি চাৰি বছৰত কাজিৰঙাত ইটাগুৰিয়া আকুহি বগৰ বিচৰণৰ ঘনত্ব বৃদ্ধি পাইছে যদিহে মাৰ্চৰ পিছতো কাজিৰঙাত ইটাগুৰিয়া আকুহি বগৰ বিচৰণ হয় তেন্তে স্থায়ীভাৱে চৰাইবিধ ইয়াত থকাৰ সম্ভাৱনা আছে যিটো চৰাই পৰ্যটনৰ বাবে ই এক অভিনেতা ৰূপত চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা ভোগজোৰা নাটকত লক্ষ্মী সিংহৰ লক্ষ্মী সিংহৰ চৰিত্ৰত অভিনয় কৰিলে চতিয়াৰ বিধায়কগৰাকী মানস ৰাষ্ট্ৰীয় উদ্যানত সামৰণি পৰিল তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা বড়োলেণ্ড আন্তৰ্জাতিক বন্যপ্ৰাণী সন্মিলনৰ সামৰণি অনুষ্ঠানত মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰি বিটিআৰৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীয়ে দাউধৰা গৌজন গামিত 100 কোটি টকাৰ ব্যয় সাপেক্ষে এলিফেণ্ট ছাফাৰী নিৰ্মাণ কৰাৰ লক্ষ্য ইউ পি পি এলৰ গুৱাহাটী দিব্যাংগ মঞ্চ অসমৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী বেলতলা উৰণ সেতুৰ তলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ দিব্যাংগ মঞ্চৰ দিল্লীৰ ৰোহিণী জিলাৰ শ্বাহবাদ অঞ্চলত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ড যাগ গ'ল 150টাৰো অধিক জুপুৰি লখিমপুৰত খুদখুৰক বিৰোধী আৰক্ষীৰ তীব্ৰ অভিযান একেনিশাই আটক 24 জন খুদখুৰক ধলপুৰ লালুক নাৰায়ণপুৰ নাওবৈচা বিহপুৰী আদি অঞ্চলত অভিযান চলাই আটক কৰে খুদখুৰকেইটা তেজপুৰৰ গুটলুঙত ঋণ ডকাইতিৰ ঘটনাৰে জড়িত 2 যুৱকক আটক আৰক্ষীৰ কাপোৰ বিক্ৰী কৰিবলৈ অহা অৰুণাচলী লোকক কৌশলেৰে লুটপাট চলোৱাৰ অভিযোগ 2 যুৱকৰ বিৰুদ্ধে খানাপাৰাত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় প্ৰেক্ষাগৃহত আই এফ এছ বিষয়াসকলৰ প্ৰশিক্ষণ শিবিৰ 19 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা এই প্ৰশিক্ষণ শিবিৰ 23 ফেব্ৰুৱাৰীত অন্ত পৰিব অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তত অংশগ্ৰহণকাৰীয়ে যোগদান কৰিছে প্ৰশিক্ষণ শিবিৰত কচুবাৰীত শ্ৰী শ্ৰী গংগেশ্বৰ মহাদেৱ আৰু শংকৰমোচন শ্ৰী শ্ৰী হনুমান প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ হনুমান মন্দিৰৰ শুভ উদ্বোধন কৰে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা চলি থকাৰ মাজতে অসম শক্তি বিতৰণ কোম্পানীৰ আজব কাণ্ড এটা এয়াৰটেলৰ টাৱাৰৰ বাবে 4 দিনে বিদ্যুৎ সংযোগ কৰ্তন কৰি ৰাখিছে বিহপুৰীয়াৰ কোৱনশিৰি পাৰৰ পাভ ভেকেলি গাঁৱত বিদ্যুৎ কৰ্তন কৰি ৰখাত জাঙুৰ খাই উঠিছে গাঁওখনৰ শতাধিক পৰিয়াল জুনাইট মেট্ৰিক পৰীক্ষাৰ কেন্দ্ৰৰ চকীদাৰৰ পৰা জব্দ জাপে জাপে নকল চকীদাৰজনৰ স্বীকাৰোক্তিৰ ভিত্তিত আটক এখন অপ্ৰাধিকৃত বিদ্যালয়ৰ শিক্ষক তৃতীয় বৰ্গৰ কৰ্মচাৰী আৰু এজন কম্পিউটাৰ দোকানী সোমবাৰৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হৈছে ৰহাৰ মহিমামণ্ডিত মা বসুন্ধৰী থানৰ ঐতিহ্যমণ্ডিত ভৈমী একাদশী মেলা মহোৎসৱ নিৰ্জনতা ভাঙি উখল মাখল তথা আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে ৰহাৰ থান চহৰত মেলাত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্তৰ সমাগম তেজপুৰৰ কেইটামান শিশুৰ যাদুকাৰী স্মৃতি শক্তি কেলকুলেটৰতকৈ আগতে হিচাপ সম্পূৰ্ণ কৰিব পাৰে শিশুসকলে গণিত কঠিন বুলি ভবাসকলৰ বাবে তেজপুৰৰ এছ আই পি এপকাছ এভাকাছ নামৰ এটা প্ৰতিষ্ঠানে আশাৰ বতৰা কঢ়িয়াই আনিছে চৰকাৰী চিকিৎসালয়ত অবৈধ গৰ্ভপাতৰ অভিযোগ যুৱতীৰ চাঞ্চল্যকৰ ভাষ্যত পোহৰলৈ আহিছে এই ঘটনা বঙাইগাঁৱৰ বৈতামাৰী আদৰ্শ চিকিৎসালয়ত ছমহীয়া অন্তঃসত্তা অবিবাহিত যুৱতীৰ গৰ্ভপাত পঞ্জীয়ন বিহিত বহীত অন্ত নথিভুক্ত নকৰাকৈ চিকিৎসকে কৰিলে গৰ্ভপাত ৰঙিয়াৰ বিচেন্নেলাত জি জোঁৱাই সন্মিলন উদযাপন সমিতিয়ে বিচেন্নেলা অঞ্চলৰ পৰা বিয়া হৈ আঁতৰি যোৱা জীয়ৰীসকলক তেওঁলোকৰ পৰিয়াল সহিতে মহোৎসৱলৈ আমন্ত্ৰণ জনায় আমন্ত্ৰণ মৰ্মে মহোৎসৱস্থলীত পৰিয়াল সহিতে উপস্থিত হয় অঞ্চলটোৰ প্ৰায় 450 গৰাকী জীয়ৰী মানকাছৰত চিকিৎসকৰ অৱহেলাৰ বাবে এজন ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ দক্ষিণ শালমৰা মানকাছৰ জিলা চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল জলবাহাৰ নামৰ এগৰাকী ৰোগী চিকিৎসক ডাক্তৰ আব্দুল্লাৰ হেমাহীৰ বাবে জৰুৰীকালীন বিভাগত চিকিৎসাৰ অভাৱত লোকজনৰ মৃত্যু হোৱাৰ অভিযোগ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ গৃহ জিলাতে উঠিল জয়ন্ত মল্ল হাই হাই জয়ন্ত মল্ল বৰুৱা মুদ্দাবাদ ধনী জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰীগৰাকীৰ বিভাগৰ বিৰুদ্ধে সৰব নলবাৰী এ জে ৱাই চি পি জলজীৱন মিছনৰ অন্তৰ্গত বহুকেইটা কামত হোৱা বেমেজালিক লৈ ক্ষোভ প্ৰকাশ কৰিলে প্ৰতিবাদকাৰীসকলে
অরুণাচল প্ৰদেশৰ হাই আলিয়াঙত দুজন শ্ৰমিকৰ কৰুণ মৃত্যুক লৈ উত্তাল ডুমডুমা ৰাজস্বক্ৰ বিষয়ৰ কাৰ্যালয় তিনি মাহ পূৰ্বে ৰহস্যজনক মৃত্যু খাবতি লোৱা দুজন শ্ৰমিকৰ পৰিয়ালে নাপালে ন্যায় চক্ৰ বিষয়ে ঘটনাটো গুৰুত্ব নিদিয়াৰ অভিযোগ প্ৰতিবাদকাৰীসকল আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল